हेलो एवरीवन আপোনালোক আটাইকে আকৌ এবাৰ মই অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখাব লৈছো পাট পটল ফ্ৰাই কেনেদৰে বনাব পাৰি। বহুতে ইজি হয় আৰু এনেদৰে পটল কাটি কাটি বনালে একেবাৰে দেখিবলৈ গছৰ পাত এখিলা নিচিনাই হয় আৰু কাৰোবাৰ ঘৰত যদি সৰু ল'ৰা-ছোৱালীয়ে পটল খাই বেয়া পায় তেনেহলে এনেদৰে বনাই দিব, নোখোৱাৰ কোনো প্ৰশ্নই নাহে, দেখিলেই খাওঁ খাওঁ কৰিব। তেনেহলে আৰম্ভ কৰো বলক কিদৰে বনাই। পটল কেইটা মই ভালদৰে আগতীয়াকৈ ধুই লৈছো আৰু এতিয়া ভিডিঅ'টো দেখুৱাৰ ধৰণে এইদৰে চুচি লৈছো পটল কেইটা। ওপৰৰ হেঞ্জিয়া অংশটো চুচি ভালদৰে আঁতৰাই ল'ব লাগে। পটল কেইটা পুনৰ মই ভালদৰে ধুই ললো। এতিয়া মই পাটৰ চেক দিবলৈ দেখিছেনে বাৰু কেনেকৈ কাটিছো। এতিয়া ভিডিঅ'টো ভালদৰে আপোনালোকে মন কৰক আৰু যিমানেই ঘনকৈ কাটিব সিমানেই দেখিবলৈ ধুনীয়া হয়। মই বৰ বেছি ঘনকৈ কাটিব নোৱাৰিলোঁ। চাওকচোন কেনেদৰে কাটিছো। এনেদৰে এটা সাইড কাটি ল'ব লাগিব। যেতিয়া এইটো সাইড হ'ব না সেইটো সাইড মানে কটা সাইডটো এনেকৈ হাতৰ তলুৱাখনত থৈ আকৌ সিটো সাইডে কাটিব। এনেকৈ কাটিব হ'লে আচলতে কটাৰীখনো অকণমান চোকা হ'ব লাগে। মোৰ কটাৰীখনো ইমান চোকা নহ'ল, সেইবাবে অকণমান মানে ডাঙৰ ডাঙৰ হ'ল। একো নাই বাৰু, পিছত আকৌ কেতিয়াবা বনাই দেখাম। এতিয়া ভিডিঅ'টো বনালোঁ যেতিয়া আপোনালোকক দি দিওঁ বুলি ভাবিলোঁ, সেইকাৰণে আৰু ভিডিঅ'টো বনাই আছোঁ, আপোনালোকে চাই থাকক। এয়া দেখিলেনে বাৰু মই কাটি হৈ গ'ল ধুনীয়াকৈ। দুইটা কাটি ল'লোঁ। এতিয়া প্ৰয়োজন অনুসৰি হালধি আৰু সোৱাদ অনুসৰি মই নিমখ লৈছোঁ আৰু লৈ এতিয়া পটলকেইটা তেনেকৈ ভালদৰে সানি দিছোঁ, যাতে এনেকৈ যিখিনি কাটি লৈছিলোঁ সেইখিনি ভিতৰত নিমখ সোমাই যায়। নিমখ সোমাই গ'লে খাবলৈ সোৱাদ হ'ব, সেইবাবে এতিয়া মই এনেকৈ ভালদৰে সানি দিছোঁ। এতিয়া মই এইকেইটা ভালদৰে ধুনীয়াকৈ ঘঁহি মেলি হৈ গ'ল হালধি আৰু নিমখ। এতিয়া মই গেছটো অন কৰি তেল গৰম হ'বলৈ দিলোঁ আৰু এতিয়া পটলকেইটা দি দিছোঁ। তেল গৰম হোৱাত এতিয়া মই মানে প্ৰথমে তেল গৰম কৰি পেলাই গেছটো হাই কৰি লৈছিলোঁ। এতিয়া মই গেছটো মিডিয়াম কৰি দিলোঁ, নহ'লে মানে পটলকেইটা পটকৈ ভিতৰখিনি নিসিজিব আৰু জ্বলি আহিব, সেইবাবে গেছটো মিডিয়াম কৰি লৈছোঁ আৰু এনেদৰে এতিয়া ফ্ৰাই কৰি থাকিম। আৰু এতিয়া অকণমান সিজিবলৈ দিছোঁ, মাজে মাজে লৰাই থাকিম, নহ'লে এটা ছাইডে পটকৈ ৰঙা পৰি আহিব, মাজে মাজে লৰাই থাকিব লাগিব। আৰু কেতিয়াবা আলহী অতিথি আহিলে এনেদৰে বেলেগ কিবা এটা বনাই খুৱাব পাৰিলে নিজৰে মনটো ভাল লাগে। আৰু কাঁহীখনতো যেতিয়া সজাই দিব কাঁহীখনো দেখিবলৈ ধুনীয়া হয় আৰু বনাবলৈও বৰ বেছি সময় নালাগে। মোৰ এই বনাওঁতে 4 মিনিট মানে সময় লাগিছে, বেছি সময়ো নালাগে পটল ফ্ৰাই কৰিবলৈ। আৰু কাটোতেনো কি আৰু পটাপট কাটিবই পাৰি, হয়নে বাৰু। আৰু আমাৰ এতিয়া পটল সিজিবলৈ আৰম্ভ কৰিছে আৰু বৰ বেছি সময় নালাগে। এতিয়া মই এয়া পাটৰ চেক দিবলৈ মই হেতাখনে অকণমান হেঁচি হেঁচি দিছোঁ। এটা ছাইড অকণমান ৰঙচুৱা পৰিলে দুইটা ছাইড অলপ অলপকৈ ৰঙচুৱা কৰি নমাই দিম আৰু এনেকৈ হেঁচি দিব লাগে। আৰু বেছি জোৰকৈও নেহেঁচিব, তেতিয়া ভাগিয়ে থাকিব বেছি জোৰকৈ হেঁচি দিলে। এতিয়া দেখিছেনে বাৰু ইমান ধুনীয়া লাগিছে দেখিবলৈ, দেখিয়ে চাগে আপোনালোকেও খাওঁ খাওঁ লাগিছে, নহয়নে বাৰু। গৰম গৰম ৰুটি নাইবা ভাতৰ লগত পৰিৱেশন কৰাহে কথা। আৰু এতিয়া একেবাৰে ইজি হয়, আপোনালোকে দেখিলে নহয় আৰু আপোনালোকেও এনেদৰে বনাই খাই চাব। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, বহুত বেছি শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। পুনৰ আন এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। বাই বাই।